हेलो एवरीवन वेलकम बैक टू माय चैनल सुदर्शना वाटर प्रमोशन आपनलोग सकलके पुनर्बार स्वागतम जानाइछो आमार यूट्यूब चैनल सुदर्शना वाटर उपस्थित हलो आमार 2024 सनर सुपार सेल डे बहागी मेला लास्ट टू सेल डे 11 হয় আপোনালোকে বহুত বহুত আমাক সাপোর্ট কৰিছে মৰম কৰিছে আমাৰ বহাগী এবাৰ বহাগ বিহুটো অধিক ৰঙীন কৰি তুলিছে আগৰ কিবাৰত কৈ আপোনালোক সকলোকে মোৰ ফালে পা বহুত বহুত ধন্যবাদ পুনৰবাৰ আপোনালোক সকলোকে একদম উষ্ম আদৰণি জনাইছো আমাৰ আজি শেখৰটো সেল ডে এইখিনিতে কওঁ আমাৰ যিসকলে সেল ডে 1 ৰ পৰা সেল ডে 11 লৈকে যিসকলে আমাৰ পৰা কালেকচন সংগ্ৰহ কৰিব সেই সকলো মাজে এখন লটাৰী হ'ব আৰু সেই লটাৰীত যিগৰাকী উইনাৰ হ'ব তেওঁ পাব আমাৰ ফালৰ পৰা 20,000 ৰুপিজৰ এজোৰ ব্ৰাইডেল ছেকেণ্ড ছেট গতিকে আপোনালোকে 300 400 500 600 টকাৰ কাপোৰ কিনি আপোনালোকে লাভ কৰিব পাৰিব এই সুন্দৰ সুযোগটো আপোনালোকে লাভ কৰিব পাৰিব 20,000 কে সেই পিয় পাটৰ কাপোৰ যোৱা আৰু সম্পূৰ্ণ আমাৰ डिजिटल माध्यम खेल हम আপোনালোকে ভিডিওটো হেকলকে চাব বুলি আশা কৰিলোঁ আৰু সকলো সমূহ কৰ্মকৰ্তা আমা অনলাইন অফলাইন সমূহ কৰ্মকৰ্তালৈ বহুত বহুত ধন্যবাদ জনাইছো আমাৰ এই মই এই ভিডিওটো জৰিয়তে আজি হৈছে আমাৰ হেকৰটো সেল ডে অৰ্থাৎ আজি হৈছে বহাগী মেলা 2024 সেল ডে 11 আৰু আমাৰ অনলাইন ডিপাৰ্টমেণ্টৰ কিছু দৃশ্যাংক আপোনালোকক দেখাব বিচাৰিছো সকছন ইমানখিনি আমাৰ অনলাইন ডিপাৰ্টমেণ্টত কাম চলি আছে একদম দিনে নিশাই কাম চলিছে ৰাতি 1টা 1.5টা 2টা 3টা বজালৈকে কাম চলিছে যাতে আপোনালোকে বিহুর আগতে পার্সেল বিলাক আপোনালোকে অর্ডার করা পার্সেল বিলাক যাতে পায় তা আমি ব্যবস্থা করে আছো যেহেতু এবার অনলাইন ডিপার্টমেন্টে আমার বহুতখিনি বিপদ আহি গৈছিল আপোনালোকে জানে তার মাজতো আপোনালোক পার্সেল খিনি আমি পেকিং করি আছো সুন্দর কই না হে কিমান বলে দুখ দুখ হই ঘাড়া একবার আর আউনি বলে আছে আউনি বলে আছে আপোনালোকে জানে আমাৰ মাজতে হোৱাটছএপৰ বহুতখিনি খেলিমেলি সৃষ্টি হল গতিকে আমি নতুন এটা হোৱাটছএপ নম্বৰ দিলোঁ আৰু আপোনালোকে সেই নম্বৰটো আমাক হোৱাটছএপত যোগাযোগ কৰিব আপোনালোকৰ যিকোনো অৰ্ডাৰৰ কাৰণে সেই নম্বৰটো আপোনালোকে যোগাযোগ কৰিব পুৰণা নম্বৰটো আমাৰ সম্পূৰ্ণৰূপে ব্লক হৈ গৈছে সেইকাৰণে আমি নতুন নম্বৰটো আপোনালোকৰ কাৰণে আগবঢ়াইছো আৰু সেই নম্বৰটোতে আপোনালোকে যোগাযোগ কৰিব আৰু লগতে আপোনালোকে পেমেণ্ট কৰিবলৈ হলে কাইণ্ডলি আমি যেতিয়া নোটটো পঢ়ি চাব তাৰপিছতে পেমেণ্ট কৰিব আমাৰ যিটো হোৱাটছএপ নম্বৰ সেই নম্বৰটো কোনো ধৰণৰ পেমেণ্টৰ ফোন পে গুগল পে পেটিএমৰ অপশন নাই গতিকে বহুতে ভুল কৰিছে গতিকে সেইকেইটা অপশন নাই সেইকাৰণে কৈছো আপোনালোকে পেমেণ্ট কৰিবলৈ হলে আমাৰ নোটত দিয়া নম্বৰটোত পেমেণ্ট কৰিব অন্যথা আপোনালোকে আমাৰ হোৱাটছএপ নম্বৰটোত কোনো ধৰণৰ পেমেণ্ট নকৰিব কাৰণ সেই নম্বৰটো আমি নতুনকৈ লৈছো এতিয়া সেই নম্বৰটো আমি কোনো ধৰণৰ পেমেণ্টৰ এড কৰা নাই এইখিনি কলো আৰু কৈ পেলাই আজি বহাগী মেলাত সেল ডে 11 ষ্টাৰ্ট কৰিবলৈ লৈছো আৰু এইখিনিতে সেল ডে 11 ষ্টাৰ্ট কৰাৰ আগতে কৈলো আমাৰ শ্বৰুম আছে অফলাইন শ্বৰুম আছে যোৰহাটৰ ওলবালিবাট আমি যিখিনি সেল দিছো যিখিনি প্রাইস দিছো এইখিনি আপোনালোকে অনলাইনে লাভ কৰিব আৰু অফলাইনে পাব আপোনালোকে আকৰ্ষণীয় উপহাৰ আপোনালোকে অফলাইনে গলে ফিল্টাৰৰ পৰা আৰম্ভ কৰি কাস্টমাইজ হ্যান্ডবেগ আৰু লগতে কেটলি ইলেক্ট্ৰিক কেটলিকে আৰম্ভ কৰি ট্ৰলি বিভিন্ন ধৰণৰ উপহাৰ লাভ কৰিব আপোনালোকে তাতে যদি বিয়া বজাৰ কৰে বিহু বজাৰ কৰে তেন্তে আপোনালোকে আমাৰ সুদৰ্শনা ৱাৰ্ডৰ শিলকৰণলৈ আহি নতুন নতুন কালেকচন লব পাৰে ইয়া দেখিছনে ইমান মানুহ এইকেইদিন আমাৰ সুদৰ্শনা ৱাৰ্ডৰ শিলকৰণা দুইখনতে আমি হে নিজে কণ্ট্ৰল কৰিব বহুত বহুত ধন্যবাদ ইমানখিনি মৰম আশীৰ্বাদ আপোনালোকে দিয়া কাৰণে আৰু অনাগত দিনতো সদায় এনেদৰে মৰম দিব বুলি এনেদৰে সুদৰ্শনা ৱাৰ্ডক আগুৱাই নিয়াত সহায় কৰিব বুলি আশা ৰাখিলো অসমীয়া মানুহ হিচাপে ব্যৱসায় ক্ষেত্ৰখনত আগবাঢ়িছো আৰু এই ব্যৱসায় ক্ষেত্ৰত আমাৰ অসমীয়া মানুহখিনিয়ে আমাক সহায় কৰিলে অৰ্থাৎ সহায় মানে কি আমাৰ দোকানলৈ আহি যাতে আজি কাপোৰ কিনে সঁচাকৈয়ে নিজকে প্ৰাউড ফিল হয় যে আমাৰ অসমীয়া মানুহখিনিয়ে আমাৰ অসমীয়া মানুহক ছাপোৰ্ট কৰিছে থেংক ইউ চ' মাছ বহুতখিনি কথা কলো যেহেতু শেষৰটো সেল ডে আপোনালোকৰ মৰম যিমানখিনি পালো সেইকাৰণে নকৈ নোৱাৰিলো আৰু এতিয়া বলক আপোনালোকক দেখাবলৈ লৈছো আমাৰ আজি সেল ডে 11 ষ্টাৰ্ট কৰিবলৈ লৈছো সেল ডে 11ৰ প্ৰথমতে আপোনালোকক মই দেখাবলৈ লৈছো সব বিৰাটে বেছি ধুনীয়া গতিকে গিফ্ট পাৰ্পজৰ কাৰণে বিৰাট বেছি ধুনীয়া যিজনে কটন চাদৰ এযোৰ চন্দৰী কটনৰ চাদৰ বাই ওৱান গেট ওৱান লাভ কৰিব আৰু এই কিন্তু অফাৰটো কেৱল অনলাইনত লাভ কৰিব অফলাইনত আপোনালোকক যিহেতু আমি দিছো গিফ্ট গতিকে অনলাইনতহে আপোনালোকে এই অফাৰটো লাভ কৰিব আৰু এই বাই ওৱান গেট ওৱানটো আপোনালোকে অনলাইনত লাভ কৰিব অফলাইনত নাপায় গতিকে মই আৰম্ভণিতে ক্লিয়াৰ কৰি দিছো খুব সুন্দৰ চাওক বাই ওৱান গেট ওৱান আপোনালোকৰ কাৰণে অফাৰ আগবঢ়াইছো প্ৰথমে চন্দৰী কটনৰ বগাযোৰ মই মেলি দেখাওঁ চাওক বগাত খুব সুন্দৰকৈ লটাছ ষ্টাইলত কাম কৰা আছে দেখিছেনে লটাছ ষ্টাইলত কাম কৰা হৈছে
বিরাট বেছি ধুনিয়া লটাস স্টাইলত কাম করা আছে আর সব আমার ইয়াতে সকল ধরনের গ্রাহক থাকে সেই কারণে মানে সকল ধরনের গ্রাহকের কারণে মিলাকে সদায় আমি কাপড়বিল আনো বিহু পূজা ইত্যাদি বুলিয়ে নহয় আমার সদায় প্রায় সিজনেবল থাকে আমার সিজন বলে নহয় সদায় প্রায় সিজনেবল থাকে কিন্তু বিহু পূজা ইত্যাদি আমি স্পেশাল ডিসকাউন্ট দিও একবারে কম লাভাংশ লো ইভাগেও আমার লাভাংশ কম থাকে কিন্তু বিহু পূজাত আর কম লাভাংশ লো আমি গ্রাহকলে আগবাও এযোর বিরাট বেশি ধুনিয়া আপনাদের লাভ করব ইয়ার এনেকে ব্লাউজ পিসটা আহিব আর এনেক দুজোর পাব ঠিক আছে এই যে ব্লু কালার সব এই হোয়াইট কালার হোয়াইট ব্লু কালার প্রিন্ট থাকা সরি প্রিন্ট নয় এম্বয়ডারি করা কাপড়জোর এইযোর আপনাদের ব্লু কালার এজো পাব আর এই দুইজোর আপনাদের লাভ করব কি দামত জানেনে এই দুইজোর আজ আপনাদের লাভ করব মাত্র 950 টাকা বাই ওয়ান গেট ওয়ান অফার মাত্র 950 টাকা লাভ করব আপনাদের এই দুইজোর কাপড় আপনাদের নিজের আপনজনের কারণে লোক পারে বা আপনাদের আপনাদের নিজের কারণেও লোক পড়ে বা আপনজনের কারণেও লোক পড়ে মান ধরব কারণেও লোক পড়ে বিরাট বেশি ধুনিয়া কালার বিলাক দেখা দিছে এই সব এই বিরাট ধুনিয়া পার্পল কালার পিঙ্ক কালার আর গ্রিন কালার কাম করা আছে ঠিক এইদরে এইযোর আছে সব এইযোর পিঙ্ক কালার এইযোর দিছে এই দুজো বাই ওয়ান গেট ওয়ান অফার আপনাদের লাভ করব মাত্র কিমান টাকা জানেনে মাত্র 950 টাকা দুজোর দুজোর কাপ সৌন্দর্য কন্ট্রোল এইযোর এনেকা সৌন্দর্য কন্ট্রোল লটাস স্টাইলর কাপড় আপনাদের 800-900 টাকা বাজার মূল্য হয় 800-900 টাকা সৌন্দর্য কন্ট্রোল কাপড়জোর কথা কইছো দেই আর এইবিলাক কাপড় আপনাদের 600-700-800 এনেকা রেটতে পাব দুজোর মাত্র 950 টাকা ইমান সুন্দর অফার লাভ করে আছে গতি এই অফারটি আপনাদের মিস করা প্রশ্নই নুঠে শেষ সেল দে ধামাকা অফার লই আইসো একবারে ধামাকা অফার আর এই সেল দে আপনাদের যিখিনি পাব একবারে কম কম মূল্য পাব আর শেষলকে চাব কারণ আপনাদের মোস্ট রিকুয়েস্টেড একটা আইটেম আনিছো অর্থাৎ সেটু আমার সুদর্শনা ওয়ার্ডরোব মানে সিজন বলে নয় অফ সিজনের হাইয়েস্ট সেলিং প্রোডাক্টটা আজ আপনাদের লাস্টত সেল ডেট আনিছো আর কোয়ান্টিটি আনিছো গতি শেষলকে চাব আপনাদের এটা সব এটা বিরাট ধুনিয়া মসুর কালার লগত এজু পাব সব এজু পাব গতি মসুর কালার যে মেলি দেখাম এজু এজু মেলি দেখাম কারণ বহুত খিনি কাপড় লই আইছো গোটেই খিনি কাপড় মেলি থাকিবলে দিগদারি হব গতি ইমান ধুনিয়া সব ইমান ধুনিয়া আপনাদের দেখিছেনে ইমানে বেশি ধুনিয়া এসব এখন আছে মেখেলা খন থাকিব লগত ব্লাউজ পিস থাকিব আর লগত আপনাদের এই হোয়াইট কাপড় জুর পাব বিরাট ধুনিয়া পিওর কটনের হয় আপনাদের লাভ করব মাত্র 950 টাকা দুজোর এইযোর সব এইযোর প্যারট গ্রিন আর লগতে এইযোর পাব সব প্যারট গ্রিনের লগত এইযোর থাকিব বিরাট বেশি ধুনিয়া সব প্যারট গ্রিনের লগত পার্পল এটু মই ফটোটো এড করে দিম ইমানে বেশি ধুনিয়া আপনাদের কি মেলি দেখাম ইমান বেশি ধুনিয়া আপনাদের 950 টাকা চকু মুদি সংগ্রহ করবো পারে এনেকা কালেকশন 12 মাহে সদায় আপনাদের ইউজ করে থাকবে কালেকশন এইবিল কালেকশন নামঘর পিনি যাব পারে বা আপনাদের গিফটত দিবর কারণে একদম বেস্ট কালেকশন ইমান সুন্দর প্রাইজ লাভ করেছে মাত্র আমার অনলাইনের এই অফার প্রাইস এই বাই ওয়ান গেট ওয়ান কেবল অনলাইনে লাভ করব অফলাইনের কিছু প্রোডাক্ট লাভ করব কিন্তু সব প্রোডাক্ট লাভ নকরব সেখানে বারে বারে কই দিছো কারণ অনলাইনের কারণে আমি স্পেশালি কিছু প্রোডাক্ট আজি আমার সেল ডেট আনিছো বা আমি সেল ডে বিলাকত আনু কারণ সমগ্র মানুষ জয়েন হয়ে থাকে আমার সুদর্শনা ওয়ার্ডরোবর লগত গতি অকল যোরহাটবাসী রাইজক বলিয়ে নহয় সমগ্র মানুষক আমি দিব বিচারো অফার সো এয়া দেখালো আপনাদের সুন্দর অফার এতিয়া যাও বলো কটন সিল্ক খুব ধুনিয়া কাপড় কটন সিল্ক খুব ধুনিয়া কাপড় আপনাদের লই আইসো এগেইন অফার হাতে বোয়া কটন সিল্কর কাপড় মাত্র 1250 টাকা মেরুন কালার কালারটা হচ্ছে মেরুন মাত্র 1250 টাকা আপনাদের লাভ করবো এই সুন্দর হাতে বোয়া কটন সিল্কর জোড়াটো এখন হচ্ছে মেখেলাখন লগত থাকবে ব্লাউজ পিস সাইড পারি এই গোটেখিনি থাকবে এইকেইটা হচ্ছে সাইড অফ ওটা ব্লাউজ পিসের লগত এটা পারি থাকবে খুব ধুনিয়া আপনাদের লাভ করবো মাত্র 1250 টাকা এটা হয়ে গেল বটল গ্রিনের শখ বটল গ্রিনটো বিরাটে বেশি ধুনিয়া বটল গ্রিনটো আপনাদের লাভ পারে 1250 টাকা 1250 টাকার আপনাদের লাভ করব মাত্র 1250 টাকার আপনাদের অফলাইন শোরুমত এইকেইদিন ইমান মানুষের ভিড় আর নতুন নতুন বহুত কালেকশন আছে যা মানে অনলাইনে দেখাবই নিল অফলাইন আহিলে আপনাদের গম পাব বিরাটে বেশি ধুনিয়া ধুনিয়া কালেকশন আপনাদের অফলাইনতো আমার পাব গতি যোরহাট শোরুম আপনাদের ভিজিট করবলে একবারে কিন্তু নেপাহরিব কারণ বিহুলে বেশি দিন নাই বিহু আর ঈদ দুইটাই এবার একদম মানে সমান্তরালভাবে পড়ছে সেই কারণে মানুষ সকলকে পার্সেলবিল সোনকালে লাগে আর আমার আমি দিনে নিকায় কষ্ট করছো মাজতে আমার হোয়াটসঅ্যাপ প্রবলেম তো নোহাতে আমার এনেকা প্রবলেম নহয় তথাপিতো আমি আগতে যদি 12 ঘন্টা কাম করেছিল এটা আমি 18 ঘন্টা 19 ঘন্টা 2 ঘন্টা 2 ঘন্টা শুঁ আমি সম্পূর্ণ টিমটো গতি আপনার কারণে আমি চেষ্টা করছো আর আপনার মরম খিনি কারণে এয়া সব 1250 টাকা বিরাট বেশি ধুনিয়া যিসকলে ভাবে যে লোব পারো তেওঁলোকে লোব পারিব কোনো ধরনের ফোর্সফুলি মই নক যে আপনাদের লোক কারণ লোব পারিব আর মই সামান্যতম লাভাংশ লই আপনাদের দিবলে চেষ্টা করো আজি নহয় সদায় দিবলে চেষ্টা করো আর বিহু বলে স্পেশালি আর বেশি
আপোনালোকক ৰেহাই মূল্য দি দিছো এয়া ধুলাই পাত্ৰৰ এটা জোৰা দেখা ইয়াৰ লগত কিন্তু কোনো ধৰণৰ হেৰি নাহিব সাইডৰ বৰ্ডাৰ নাহিব দেই ধুলাই পাত্ৰ এটা জোৰা দেখাছো কোনো ধৰণৰ সাইডৰ বৰ্ডাৰ নাহিব আপোনালোকে লাভ কৰিব 1600 ৰুপিজ 1600 টকা লাভ কৰিব এনেকে সব একদম হৰুকৈ কেছ বসা থাকিব ধুলাই পাত্ৰ জোৰা ইয়াৰ লগত কোনো ধৰণৰ সাইডৰ বৰ্ডাৰ নাহিব আপোনালোকে 1600 টকা লাভ কৰিব এখন আইগল মেখেলাখন এখন মেখেলাখন এটো ধেমাজিত বুয়া হয় ঠিক আছে আৰু কোনো ধৰণৰ ব্লাউজ পিস আৰু সাইড পাৰি নাহিব এটো খুব সুন্দৰ জোৰা হয় আৰু এটো জোৰা ধেমাজিত বুয়া হয় এতিয়া মই আপোনালোকৰ মানে দেখাও বিচাৰিছো বেম্বো মিক্সেটৰ এটা খুব সুন্দৰ জোৰা বেম্বো মিক্সেটৰ এটো মুগা কালৰ আনিছো বেম্বো মিক্সেট হয় আপোনালোকে এই মুগা কালৰ বেম্বো মিক্সেটটো ল'ব পাৰে বিৰাতে বেছি ধুনিয়া বেম্বো মিক্সেট আপোনালোকৰ কাৰণে লৈ আহিছো আৰু এই কাপোৰযোৰ আজি আপোনালোকে লাভ কৰিব বেম্বো মিক্সেটযোৰ লাভ কৰিব মাত্ৰ 950 ৰুপিজ 950 টকা এনেকা লটাছ ষ্টাইলত চক বিৰাত বেছি ধুনীয়া হয় বেম্বো মিক্সেট হয় আৰু তলৰ ডিজাইনটো চক আপোনালোকে খুব ধুনীয়াকৈ কৰা আছে ব্লেক আৰু টামাগুণে কাম কৰা হৈছে আৰু এইকেইটা হৈছে বেম্বো মিক্সেটৰে জোৰা হয় খুব ধুনীয়া হয় লাভ কৰিব মেহেন্দী গ্ৰীণ আৰু টামাগুণা কাম কৰা আছে মেহেন্দী গ্ৰীণ আৰু টামাগুণা কাম কৰা আছে খুব বেছি ধুনীয়া সক মেহেন্দী গ্ৰীণ আৰু টামাগুণা কাম কৰা আছে আৰু লগত এইটা সাইডৰ বৰ্ডাৰ থাকিব আৰু এইখন থাকিব মেখেলাখন মেখেলাখন আহল বহল পাব সকলো মানুহে পিনি কুভাল পাব মাত্ৰ 950 টকা আপোনালোকে এই সুন্দৰ জোৰাটো আমাৰ পৰা লাভ কৰিব এইটো সব ৰেডত আছে ৰেডৰো খুব ধুনীয়া আপোনালোকে একদম লাষ্টৰ দেৰি নকৰক হেৰি ৰয়েল ব্লু আৰু টামাগুণা কাম কৰা আছে বাৰে বাৰে কৈ দিওঁ আপোনালোকে হয়তো এইটো চেল দে যিহেতু লাষ্টৰ চেল দে কিছুমানে বিহুৰ আগত পাব কিছুমানে কিন্তু বিহুৰ পাছতে পাৰ্চেল বিলাক পাব সেইকাৰণে কৈ দিছো আৰু সকলোৱে বুকিং কৰা কাপোৰ বিলাক পাব যিমানখিনি লোকে বুকিং কৰি থৈছে যিহেতু বুকিং বহুত বেছি সেইকাৰণে আপোনালোকক দেখাই দিছো লোকে অৰ্ডাৰ কৰি থোৱা থাকে ইমান সুন্দৰ জোৰা আপোনালোকে যদি ভাল লাগে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰক তেলে গতিকে একেবাৰে পটাপট দেখাই গৈছে আৰু আপোনালোকে এই লাষ্টটো চেল ডেট কিন্তু ধুনীয়া ধুনীয়া কালেকচন খিনি কিন্তু পাই আছে দেই ধুনীয়া ধুনীয়া কালেকচন একদম আনকমন কালেকচন খিনি পাই আছে মাত্ৰ 890 টকা বেম্বো মিক্সাৰ আপোনালোকৰ কাৰণে লৈ আহিছো 890 টকা এইটো গ্ৰীণ আছে গ্ৰীণ আৰু টামাগুণা কাম কৰা আছে গ্ৰীণ আৰু টামাগুণা কাম কৰা আছে বিৰাট বেছি ধুনীয়া 890 টকাত আপোনালোকে লাভ কৰিব এই সুন্দৰ জোৰাটো 890 ৰুপিজ লাভ কৰিব এই সুন্দৰ জোৰাটো যদি ভাল লাগে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ এইটো এটা চাওক এইটো এটা আছে এইটো আছে মেৰুন আৰু টামাগুণা কাম কৰা আছে লাষ্ট পিচ মেৰুন আৰু টামাগুণা একদম বহুত বেছি ডিমাণ্ড কৰিছে গতিকে একদম মানে চিন্তা বেলেগ নকৰিব আৰু লগালগ স্ক্ৰীনশ্বটটো মাৰক পচন্দৰ শাৰী যদি পৰিছে লগালগ স্ক্ৰীনশ্বটটো মাৰে আমাৰ হোৱাটছএপ নম্বৰ দিয়া আছে নতুন নম্বৰ 7086191791 সেই নম্বৰটো আপোনালোকে হোৱাটছএপ কৰক আগৰ নম্বৰটো হোৱাটছএপ নকৰিব এইটো নম্বৰ হোৱাটছএপ কৰক তেতিয়াহে আমাৰ আপোনালোকে বুকিঙৰ কাৰণে কনফাৰ্মেশ্যনটো পাব কাৰণ আগৰ নম্বৰটো আমাৰ অলৰেডি ব্লক হৈ গৈছে এতিয়া আপোনালোকক লৈ যাব বিচাৰিছো একেবাৰে চিল্ক কৰ্ণাৰলৈ চিল্ক কৰ্ণাৰ প্ৰথমে আপোনালোকক দেখাব বিচাৰিছো কাৰণ বিহু বিহু বুলি কলে আমি সকলোৱে ৰিহা যোৰা খুব ভাল পাওঁ ৰিহা যোৰা মই ৰেডত যোৱাবাৰ দেখাইছিলো এইবাৰ মই মেৰুনত লৈ আহিছো বিৰাট বেছি ধুনীয়া একদম চিল্ক মাৰ্ক লগত আছে চ ৰিহা যোৰা ইয়াৰ চাদৰখন আপোনালোকে ছিংগুলকেও পিন্ধিব পাৰে আৰু বা আপোনালোকে উকা মুগা মেখেলা টচৰ মেখেলা ইত্যাদিৰ লগতো পিন্ধিব পাৰে আৰু বা আপোনালোকে যোৰ হিচাপেও পিন্ধিব পাৰে লগত ব্লাউজ পিচো থাকিব বিৰাটে বেছি ধুনীয়া এটা যোৰা আপোনালোকে লাভ কৰিব 4900 টকাত ছুপাৰ চেল দিয়া অফাৰত আপোনালোকে লাভ কৰি আছে এইটো হৈছে ব্লাউজ পিচ ছুপাৰ চেল দিয়া অফাৰত আপোনালোকে 4900 টকা লাভ কৰি আছে এতিয়া মই আপোনালোকক দেখাবলৈ লৈছো মুগা পিয়ৰ মুগা মুগা আমাৰ অসমৰ গৌৰৱ মুগা সূতা কেৱল আমাৰ অসমতে প্ৰডাকশ্যন হয় আৰু গতিকে বিহু বুলি কলে মুগাৰ সাজ এটাই আমাৰ সকলোকে ভাল লাগে সকলোৱে পিন্ধি ভাল পাওঁ বা মুগা কাপোৰ এযোৰ আমি ভাল পাওঁ গতিকে মুগাৰ এইকেইদিন খুব দেখাই আছো ডিছকাউণ্ট ৰেটত দি আছো আৰু কেৱল অনলাইনৰ সেই ডিছকাউণ্ট ৰেটত আপোনালোকে লাভ কৰিছে আৰু মুগা খুব মানুহে লৈছে এইকেইদিনত গতিকে মুগা আন এযোৰ দেখাওঁ আপোনালোকক পিয়ৰ মুগাৰ লগত চিল্ক মাৰ্ক থাকিব আৰু এইবিলাক আমাৰ ধেমাজিত বোৱা হয় এই সুন্দৰ মুগা যোৰাটো চাওক এই সুন্দৰ মুগা যোৰাটো আপোনালোকে যোৱাবাৰ দেখুৱা যিমানকেইটা মুগা যোৰা দেখালো গোটেইকেইটা লগালো চেল আউট চ'ল্ড আউট হৈ গ'ল এই সুন্দৰ মুগা যোৰাটো আপোনালোকে লাভ কৰিব আজি 32,000 ৰুপিজ 32,000 টকা 42,000 ৰুপিজৰ হয় 32,000 টকা লাভ কৰিব এই সুন্দৰ মুগা যোৰাটো 42,000 ৰুপিজৰ আজি 32,000 টকা লাভ কৰিব একদম মুগা মুগা স্মেল আহি আছে বিৰাটে বেছি ধুনীয়া মুগাটো আমাৰ সঁচাকৈয়ে বহুত ভাল আপোনালোকে মুগা কাপোৰ পিন্ধিলেও বহুত ভাল স্কিনৰ কাৰণেও ভাল বুলি কয় চাওক আমাৰ অসমৰ গৌৰৱ মই সকলো
সকলো ধৰণৰ মানুহৰ কাৰণে আনো একেবাৰে কম প্ৰাইজৰ পৰা দামী প্ৰাইজলৈকে সকলো কাপোৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো সেইকাৰণে আপোনালোকে হয়তো আমাক ভাল পাই মৰম কৰে আৰু সব এছো এয়া এটা আপোনালোকে লব পাৰে মুগাৰ কাপোৰ পিয়ৰ খাতি মুগা আমাৰ পুনৰ কৈছো অসমৰ গৌৰৱ পিয়ৰ খাতি মুগা এয়া সব এটো আছে ব্লাউজ পিস এটো ব্লাউজ পিস তাৰ পিছতে আন এজো দেখো মুগা আপোনালোকে যেটো বহুত বেছি পছন্দ কৰিছে এইজো সব এইজো একদম ইমানে সুন্দৰকৈ বাটাৰফ্লাই ডিজাইনৰ বনোৱা আছে মুগা কাপোৰ এইজো বিৰাট ধুনীয়াকৈ বাটাৰফ্লাই ডিজাইনৰ বনোৱা হৈছিলে মুগা কাপোৰ আৰু লগতে মিনা কৰা হৈছে এই বাটাৰফ্লাই কিডাল মিনা কৰা হৈছে বিৰাট ধুনীয়া বাটাৰফ্লাই ডিজাইনৰ একদম স্মেলটোৱে বহুত বেছি ধুনীয়া বিৰাট ধুনীয়া বাটাৰ ডিজাইনৰ মিনা কৰা হৈছে সব বাটাৰফ্লাই এজনী এজনী বাটাৰফ্লাই আৰু লগতে মিনা কৰি দিয়া আছে বিৰাট ধুনীয়া কাপোৰযোৰ কাপোৰযোৰ সাংঘাতিক ধৰণে ধুনীয়া আৰু এই সুন্দৰ কাপোৰযোৰ আজি আপোনালোকে লাভ কৰিব 32,000 rupees আনকমন ডিজাইন আনকমন আপোনালোকৰ বিহুৰ কাৰণে স্পেচিয়েলি এইবিলাক বনোৱা হৈছে কিন্তু আপোনালোকে যিহেতু মুগাৰ কাপোৰ সদায় আপোনালোকে ল'ব নোৱাৰে বহুত দাম পৰে এতিয়া এযোৰ 42,000 টকা গতিকে ডিস্কাউণ্টত আজি আপোনালোকক আমি মাত্ৰ 32,000 টকা 10,000 টকা ডিস্কাউণ্টত আপোনালোকে লাভ কৰি আছে এই মুগাৰ সাজযোৰ যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰক বিহু বুলি আপোনালোকক এই সুন্দৰ দামত দি দিছোঁ এইকেইটা চাইডৰ বৰ্ডাৰ চাওক চাইডৰ বৰ্ডাৰকেইটাও বাটাৰফ্লাই ইমানে বেছি ধুনীয়া লাগিছে গতিকে আপোনালোকে কিন্তু দেরি নকৰাই ভাল এনেকুৱা অফাৰৰ পিছত নেপায় যিহেতু আজি শেষৰটো চেলে গতিকে শেষৰটো চেলে আপোনালোকে এই সুন্দৰ মুগা যোৰাটো তাৰপিছত পিয়ৰ ডছৰ যোৰা এটা দেখাওঁ চাওক পিয়ৰ ডছৰ ৰঙা যোৰা এটা দেখাওঁ এইটো হৈছে চিল্ক মাৰ্ক পিয়ৰ ডছৰ ৰঙা যোৰা এটা দেখাব বিচাৰিছো আপোনালোকে এই সুন্দৰ যোৰাটো ৰঙা যিহেতু ভাল পায় সুন্দৰ যোৰাটো আজি লাভ কৰিব বাম্পাৰ অফাৰ আজি শেষৰটো চেলে গতিকে বাম্পাৰ অফাৰ দি আছো আপোনালোকে লাভ কৰিব মাত্ৰ 5,500 টকা মাত্ৰ 5,500 টকা এইকেইটা হৈছে চাইডৰ বৰ্ডাৰ লগত চিল্ক মাৰ্ক থাকিব 5,500 টকাত বাম্পাৰ অফাৰ আপোনালোকে লাভ কৰি আছে এই সুন্দৰ পিয়ৰ টছৰ যোৰাটো এইখন হৈছে মেখেলাখন লগত থাকিব ব্লাউজ পিচ চাইড পাৰি লগত থাকিব ব্লাউজ পিচ চাইড পাৰি লগত এইটো ব্লাউজ পিচ আৰু চাইডৰ পাৰিকেইটা মই অলৰেডি দেখালোৱে খুব সুন্দৰ 5,500 টকা লাভ কৰিব এই দুটা পিয়ৰ টছৰ যোৰা দেখাওঁ চাওক এইটো বিৰাটে বেছি ধুনীয়া লগত এনেকে চিল্ক মাৰ্ক আছে আপোনালোকে ধুনীয়াকৈ চাব পাৰিব বিৰাট ধুনীয়া এইবোৰ এইবিলাক বিহুৰ কাৰণে ডিজাইনৰ চাওক এইযোৰ একদম হেভি ভিতৰটো দেখিছেনে পুৰা হেভি ভিতৰটো হেভি কাম আচলৰ কাম চাওক তামাগুণা কৰা আছে ষ্টাৰ বুটা দিয়া আছে ৰঙাৰ সূতাৰ কাম কৰা আছে আৰু গোটেই ভিতৰত ওচৰত কেনেকে তিনিটা লেয়াৰত কাম কৰা আছে বিৰাট ধুনীয়া হেভি এযোৰ পিয়ৰ টছৰ যোৰা এইবিলাক বিহুৰ উপলক্ষে বনোৱা স্পেচিয়েল আপোনালোকৰ কাৰণে কালেকশ্যন এইযোৰ অৰিজিনেল প্ৰাইচ আছে 7,200 আজি ডিস্কাউণ্ট এইটো আপোনালোকে লাভ কৰি আছে 6,200 rupees 6,200 টকা 6,200 টকা লাভ কৰিব এইখন আছে মেখেলাখন আৰু লগত থাকিব ব্লাউজ পিচ চাইড পাৰি গোটেইখিনি থাকিব লগত ব্লাউজ পিচ এইটো ব্লাউজ পিচো চাওক এনেকে গোটেই গাটোতে এনেকে বুটা থাকিব আৰু এটা ডাঙৰকৈ বৰ্ডাৰ আছে আপোনালোকে বিয়াৰ বজাৰ কৰিলে 40,000 rupees পৰা আমাৰ সুদৰ্শনা হোৱাটছএপত লাভ কৰিব ট্ৰলি বিভিন্ন জেগাৰ মানুহে ইতিমধ্যে বিয়াৰ বজাৰ কৰিছেহি বিহুৰ বজাৰ কৰিছেহি গতিকে আপোনালোকো আহিব পাৰিব আহি পেলাই আপোনালোকৰ মনৰ পচন্দৰ কাপোৰ যোৰ সংগ্ৰহ কৰিব পাৰিব আমাৰ পৰা এতিয়া মই দেখাবলৈ লৈছো পিয়ৰ ডাইক নুনি এটা যোৰা ডাইক টছৰ যোৰা পিয়ৰ ডাইক টছৰ যোৰা এটা দেখাব বিচাৰিছো অৰেঞ্জ কালাৰৰ আমি বিহুৰ কাৰণে কৰিছিলো অৰেঞ্জত আপোনাৰ চিলভাৰ গুণা কাম কৰা হৈছিলে বিৰাট বেছি ধুনীয়া গোটেই গাটোতে এনেকে বুটা আছে আৰু এই সুন্দৰ যোৰাটো আজি আপোনালোকে লাভ কৰিব মাত্ৰ 5,500 টকা 5,500 টকা আজি অফাৰ প্ৰাইজ আপোনালোকে লাভ কৰি আছে গতিকে এই ধুনীয়া প্ৰাইজ আৰু আজি শেষৰটো চেল দিয়ে আৰু পিছত এই চেল দিয়ে এই প্ৰাইজ নেপায় সেইকাৰণে আপোনালোকে এইবিলাক একদম এতিয়াই লগালো সংগ্ৰহ কৰক মাওতে সংগ্ৰহ কৰক কাৰোবাক যদি গিফ্টটো দিব লগা আছে এতিয়া সংগ্ৰহ কৰি থৈ দিয়ক এইটো ব্লাউজ পিচ আৰু এইকেইটা চাইডৰ বৰ্ডাৰ 5,500 টকা একদম পানী চাই দামত আপোনালোকক দি দিছো এতিয়া দেখাওঁ কালাৰিং এযোৰ পিয়ৰ নুনি যোৰা কালাৰিং পিয়ৰ নুনি যোৰা এটা আপোনালোকক দেখাবলৈ লৈছো যিহেতু অফাৰ প্ৰাইজ দি আছো 3,800 টকা আপোনালোকে এই সুন্দৰ কালাৰিং পিয়ৰ নুনি যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব কালাৰটো হৈছে ৰাণী পিংক একদম পটাপট দেখাই গৈছো কালেকশ্যন যিহেতু বহুত আনিছো আপোনালোকৰ কাৰণে সেইকাৰণে পটাপট দেখাই গৈছো নুনি যোৰা হয় পিয়ৰ নুনি এখন মেখেলা দেখিছেনে পিয়ৰ নুনি মেখেলা আৰু লগত থাকিব আপোনাৰ ব্লাউজ পিচ বিৰাট ধুনীয়া কিন্তু একদম অফাৰ প্ৰাইজ আপোনালোকে ধুনীয়া দামত লাভ কৰি আছে সুন্দৰ সুন্দৰ কালেকশ্যন আপোনালোকে লওক আমাৰ সুদৰ্শনা ৱাৰ্ডৰ পৰা এইটো টচ কটন মই কৈছো আগতে টচ কটনৰ যোৰা মানুহে খুব পচন্দ কৰিছে মই সেইদিনাখনি পিন্ধি দোকানলৈ গৈছিলো তেতিয়াও ভাল পাইছে আৰু ইয়াৰ চব টচৰ লগত কটন বোৱা আছে পিয়ৰ টচৰ লগত কটন বোৱা আছে 4,500 টকা আজি অফাৰ প্ৰাইজ আপোনালোকে লাভ কৰিব গোটেই গাটোতে এনেকে বিন্দি বুটা দিয়া আছে দেখিছেনে কালাৰটো হৈছে চি গ্ৰীণ আৰু পিন্ধিবলৈ বিৰাট বেছি কমফৰ্টেবল আপোনালোকে মা শাহুমা বৰমাৰ কাৰণে যদি কেতিয়াবা বিচাৰে ন এনেকুৱা লাগে আমাক ভাল কাপোৰ এযোৰ লাগে যিযোৰ পিন্ধিবলৈ কমফৰ্টেবল পায় আৰু গোটেই সময়কণতে পিন্ধি আহিব পাৰে সদায় পিন্ধি আহিব পাৰে গতিকে তেনেকুৱা কাপোৰ এযোৰ আপোনালোকে ল'ব পাৰে বিৰাটে বেছি ধুনীয়া এনেকুৱা সুন্দৰ যোৰাটো আপোনালোকে আজি আমাৰ পৰা লাভ কৰিব 4,500 টকা একদম অফাৰ প্ৰাইজত এইটো এটা চাওক এইটো খুব ধুনীয়া এটা যোৰা এইটো আহি গ'ল আপোনাৰ
এটো আহি গল বহুত বেছি ধুনিয়া লটাস স্টাইলৰ জোৰা আৰু এই জোৰাটো মই ষ্টক কৰি কৰি ভাগৰি গৈছো কাৰণ এটো এটা হাইলি ডিমান্ড থকা এটা জোৰা সাদৰখন পিয়ৰ নুনি ৰাহে সাদৰখন এনেকৈ পিয়ৰ নুনি ৰাহিব এনেকৈ ফিক্স বৰ্ডাৰ থাকিব মেখেলা আৰু ব্লাউজটো পিয়ৰ টছ ৰাহিব আপোনালোকে মেখেলা আৰু ব্লাউজটো বেলেগৰ লগত পেয়াৰ কৰি পিন্ধিব পাৰে বিৰাতে বেছি ধুনীয়া 4700 টকাৰ আজি আপোনালোকে অফাৰ প্ৰাইজত লাভ কৰিব 4700 টকা আপোনালোকে অফাৰ প্ৰাইজত লাভ কৰিব এটো আহি গল ইয়াৰে ব্লাউজ পিস চকচোন এটো ব্লাউজ পিস 4700 টকা আপোনালোকে আজি সুন্দৰ অফাৰ প্ৰাইজত এই জোৰাটো লাভ কৰিব তাৰপিছত আন এটা বিহু স্পেশাল মই সক দেখাবই নেপালো বিৰাত ধুনীয়া এটা জোৰা আপোনালোক দেখাও সাদৰখন পিয়নুনি হয় সাদৰখন পিয়নুনি হ'ব আৰু এমব্ৰয়ডাৰী কৰা হৈছে এটো সুন্দৰ জোৰাটো এমব্ৰয়ডাৰী কৰা হৈছে এনেকে এমব্ৰয়ডাৰী কৰা হ'ব আসলটো এনেকে থাকিব সো আসলটো এনেকে yellow কালৰ ফুল আছে আৰু মাজভাগত সাদৰখনৰ মাজভাগত আপোনালোকে এনেকে এটা ফুল পাব বিৰাত ধুনীয়া ইউনিক এটা পিস 5900 টকা আপোনালোকে এই সুন্দৰ জোৰাটো আমাৰ পৰা লাভ কৰিব 5900 ৰুপিজ লাভ কৰিব লগতে ইয়াৰ যিখন মেখেলা থাকিব ব্লাউজ থাকিব এইবিলাক পিয়ৰ টছৰ থাকিব ব্লাউজ টছৰ ব্লাউজটো এনেদৰে কাম কৰি দিয়া আছে ব্লাউজৰ এনেকৈ কাম কৰি দিয়া আছে এপা এপা আৰু মেখেলাখন পিয়ৰ টছৰ হ'ব আপোনাৰ মেখেলাখন পিয়ৰ টছ হ'ব বিৰাতে বেছি ধুনীয়া বিৰাতে বেছি গৰ্জিয়াছ এটা জোৰা যদি ভাল লাগে আপোনালোকে স্ক্ৰিনশ্বট তালৈ হোৱাটছআপ কৰক বিৰাত বেছি ধুনীয়া বিৰাত বেছি গৰ্জিয়াছ ইউনিক এটা জোৰা ভাল লাগিলে আপোনালোকে এতিয়া স্ক্ৰিনশ্বট মাৰি হোৱাটছআপ কৰিব তে বেছি ধুনীয়া তাৰপিছতে এজোৰ আপোনাৰ দেখাম ঘিচা কটনৰ জোৰা সাংঘাটিক ধুনীয়া বেবী পিংকৰ আপোনালোকে সাংঘাটিক ধুনীয়া বেবী পিংকৰ আপোনালোকে বহুতে বিচাৰি আছিলে ঘিচা কটনৰ এই জোৰাটো আজি আপোনালোকে লাভ কৰিব 200 ৰুপিজ লাভ কৰিব 2500 টকা লাভ কৰিব আৰু গোটেই এনেকে চাইডত এনেকে চাবা বৰ্ডাৰ আপোনাৰ বক্স বক্স ডিজাইনৰ খুব ধুনীয়া হয় বেবী পিংক হয় পিন্ধিবলৈ বহুত কমফৰ্টেবল হয় পিন্ধিবলৈ বহুত বেছি কমফৰ্টেবল আপোনালোকে নিজেই যেতিয়া কাপোৰযোৰ হাতেৰে চুই চাব গম পাব বিৰাতে বেছি ধুনীয়া 2500 টকা লাভ কৰিব এই ঘিচা কটনৰ সুন্দৰ জোৰাটো যি পিছত কাশ্মীৰী কেঁচাপাট কটনৰ জোৰা আপোনালোকক দেখাবলৈ লৈছো বিৰাত বেছি ধুনীয়া কাশ্মীৰী কেঁচাপাট কটনৰ জোৰা এইবিলাক বাম্পাৰ অফাৰত আজি লাভ কৰি আছে মাত্ৰ 2500 টকা পটাপট দেখাই যাম এইটো চব বটল গ্ৰীণ কালাৰ বিৰাত ধুনীয়া এপিচ এপিচে আছে চিংগল পিচে আছে বিহুৰ স্পেচিয়েল অফাৰ আপোনালোকে লাভ কৰি আছে 2500 টকা আজি শেষৰটো চেল গতিকে 2500 টকা আপোনালোকে এই সুন্দৰ জোৰা লাভ কৰি আছে এযোৰ এযোৰ আছে মই দেখাই গৈছো এইবিলাক চিংগল পিচ ইউনিক পিচ গতিকে আপোনালোকৰ কাৰণে স্পেচিয়েলি সাঁচি ৰখা পিচ হয় বিহু দেখা বুলি হাঁচি ৰখা পিচ হয় এইটো এটা চাওক এইটো খুব ধুনীয়া এইটো লাইট পিচ কালাৰ হয় পিচ কালাৰ হয় 2500 টকা এইটো গোটেই গাটোত এনেকে সৰু সৰু বুটা থাকিব কাশ্মীৰী কেঁচাপাট কটনৰ জোৰা এইকেইটা চাইডৰ বৰ্ডাৰ কেইটাও একদম সৰুকৈ থাকে আৰু বহুত বেছি ডিমাণ্ড বৰ্তমান কেঁচাপাট কটনৰ বহুতে বেছি ডিমাণ্ড মানুহে পিন্ধিও ভাল পায় নুনি কটনৰ ৰিপ্লেচমেণ্টত কেঁচাপাট কটন মানুহে এতিয়া বৰ্তমান সময়ত খুব চলিছে বা পিন্ধিছে মানুহে ভাল পাইছে 2500 টকাত এইবিলাক অফাৰ প্ৰাইজত দি থকা হৈছে এয়া চাওক এইটো এটা মেৰুন কালাৰত আপোনালোকে লাভ কৰিব 2500 টকা মই গোটেইকেইটা দেখাই দিছো মাত্ৰ 2500 টকা এইবিলাক চব চিংগল পিচ আছে গতিকে আপোনালোকে পটাপট পটাপট সংগ্ৰহ কৰক আপোনালোকৰ মনৰ পছন্দৰ শাড়ীটো যদি পৰিছে আপোনালোকে গিফ্ট দিবৰ কাৰণে যদি কাবাক ল'ব বিচাৰিছে কাবালে তেন্তে পটাপট পটাপট সংগ্ৰহ কৰক আৰু এইটো এটা চাওক এইটো এটা আপোনাৰ এইবাৰে মই হায়েষ্ট এনেকে আপোনাৰ লৈ আহিছো কেঁচাপাট কটনৰ যোৰা কাৰণ আগতে মই এনেকুৱা কেঁচাপাট কটনৰ যোৰা ইমানখিনি অনা নাই এইবাৰ প্ৰথমবাৰৰ কাৰণে আপোনালোকৰ কাৰণে লৈ আহিছো ইমান সুন্দৰ সুন্দৰ কেঁচাপাট কটনৰ যোৰা এইটো হৈছে চাইডৰ বৰ্ডাৰ তাৰপিছতে থাকিব এখন এখন থাকিব মেখেলাখন আৰু লগত ব্লাউজ পিচ থাকিব ইমান সুন্দৰ সুন্দৰ যোৰা আপোনালোকৰ কাৰণে লৈ আহিছো মাত্ৰ 2500 টকা মাত্ৰ 2500 টকা আপোনালোকৰ কাৰণে লৈ আহিছো আৰু লাষ্টটো হ'ল এইটো এইটো বিৰাত বেছি ধুনীয়া এইটো আপোনালোকে ল'ব পাৰে 2500 টকাতে আপোনালোকে লাভ কৰিব এই সুন্দৰ যোৰাটো গোটেইকেইটা কালাৰটো ৰেড কালাৰ 2500 টকাৰ একদম পানী চাই দামৰ আপোনালোকে অফাৰ প্ৰাইজ লাভ কৰি আছে আপোনালোকে মাৰ্কেটত গ'লে কেঁচাপাট কটনৰ যোৰা যদি চাওঁ বুলি ভাবে বিশেষকৈ কাশ্মীৰী কেঁচাপাট কটনৰ যোৰা যদি আপোনালোকে চাওঁ বুলি ভাবে আপোনালোকে 3500 কোনোবাই 5000 লয় কিন্তু আপোনালোকে আমাৰ ওচৰত মাত্ৰ 2500 টকা একদম ন্যূনতম লাভাংশ লৈ আমি নিজে এইবিলাক যিহেতু বোৱাই আনো সেইকাৰণে আপোনালোকক একদম কম কম দামতে দিবলৈ সক্ষম হৈছো আৰু ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰক যিহেতু মোষ্ট ৰিকুৱেষ্ট কৰি থাকে মোক টছৰ যোৰা মেচিন মেড টছৰ যোৰা হেণ্ডমেড নহয় মেচিন মেড টছৰ যোৰা আপোনালোকে বহুতে ৰিকুৱেষ্ট কৰি আছিলে গতিকে মেচিন মেড টছৰ যোৰা যোৱাবাৰ মানে ধাৰাধাৰ বিক্ৰী হ'ল একদম নেপালে বহুত মানুহে এইবাৰ লৈ আহিছো এইবাৰ লাষ্টতে যিহেতু চেল ডে আৰু অধিকতম ৰেহাই মূল্যত দিম আৰু এই যেতিয়া চেল ডে কালি মই এগৰাকী বাইদেউক দোকানত লগ পাইছিলো তেওঁ কৈছিলে কি জানানে আপোনাৰ বাহিৰে কোনেও হয়তো মেচিন মেড টছ ইমান কমত দিব পৰা নাই মই নিজেই কিনিছো 1800 টকাত 4 যোৰ 5 যোৰ আজি 3 দিন 4 দিনৰ আগত গতিকে আপোনাৰ ইয়ালৈ আহি বহুত ভাল লাগিলে এনেকে কৈছে ভাল লাগিছে মোৰ যেতিয়া কোনোবাই কয় যে প্ৰাইচ বহুত কমত আপোনাৰ আপুনি লগাই থৈছে গ্ৰাহকে সাধাৰণতে কেতিয়াও নকয় প্ৰাইচ কমত লগাই থৈছে বুলি বহুত কম মানুহে কয় আৰু তেওঁ যিহেতু মনৰ কথাখিনি কৈ দিছে খুব ভাল লাগিছে মেচিন মেড টছ আপোনালোকৰ কাৰণে লৈ আহিছো চব
বিরাট ধুনিয়া মেশিন মে টস কালারটো হইছে গ্রিন এটো কালার যে হাঙ্গারিক ধুনিয়া লাগিছে আর একদম ডুয়েল শাইনিং এটা করি আছে গ্রিনত লৈ আইছো প্রথমে আপনালোক দেখাও সক এটো সুন্দর মেশিন মে টস এটা জুড়া আসলৰ ডিজাইনটো সক এটা এনেকে বিছনি ডিজাইন আছে আর গুটে গাটোতে এনেকে ডাবল ডাবল লেয়ারত কাম করা আছে সক খুব ধুনিয়া একদম লাইট কালার আপনালোকে পিন্ধি খুব ভাল পাবো পিন্ধি আরাম পাবো আজি আপনালোক বাম্পার সুপার ডুপার অফার দিম মাত आज आपको अफार दी मात्र 950 टका 950 टका लो जाओ मेसिन मेट्रेस एन से मेखला ब्लाउज पीस ये कह दू मैं जी कलेक्शन देखाल यहाँ कलेक्शन आप दुकान 950 टका कैसे 950 पा कि मेसिन मेट्रेस डिजाइन 950 नपाय कारण तरह सेल दिए दिया ना सेल दिया ना तक गति के 950 टका एकदम सुंदर दाम लाभ कर ग्रीन कलर तो विशेषको बहुत बेसि धुनिया लगे डुएल शाइनिंग तरपत लैसो यू कलर सब लेवेंडर कलर यू विराट धुनिया यू कलर आपन सब पे लेवेंडर कलर आसाटे बेसि धुनिया मात्र 950 टका आज सूपार सेल डे 10 एकदम लास्ट तो शेष 11 लास्ट तो शेष तो सेल डे आपको जीत दी गति के शेषर तो सेल डे आपलोर स्पेसियल प्राइज लैस और आपलोर कईंडलि आम स्क्रीन दिया नम्बर आपलोर ह्वाट्सअप कर और नम्बर क्या फोन पे गुगल पे पेटीएम ना गति के नम्बर क्या पेमेंट नक अपने पेमेंट करोट दिया नम्बर पेमेंट कर ग्रे कलर तो साधारण खूब गहीन लगे जैसे पिंधि जाए न मानु ग्रे कलर तो खूब गहीन लगे और यू एकदम मैं सफ्ट बनाई सफ्ट टसत बनाई एकदम सफ्ट टसत बनाई मेसिन मेड खूब बेसि धुनिया है पिंधे खूब कम्फर्टेबल पा गरम पिंध पार्बन डिजाइन मात्र 950 टकर एकदम सोकाले संग कर मन पसंद आपन मन आशा पूरण करो कारण आपलोर लो विचार एनका जोरा गति के कारण एकदम धुनिया धुनिया प्राइज ये जोरा आनी दी और आपलोर संग कर विराट धुनिया जोरा यू देखिसे यू सांघातिक धुनिया जोरा यू आपलोर लो पे यहाँ 1800-2022 निजे मार्केट ले गई गम पा इन कम केवल सुदर्शना वाट पर लाभ कर पीस कलर है पीस कलर कलर तो मेनशन कर भिडि बुकिंग करो सुविधा है ना कलर तो मेनशन नक आमार बुकिंग कर असुविधा है कारण विभिन्न कलर थके कलर तो भिडियो धरव नारी 19-20 है गति का कलर तो मेनशन कर सडो बोर्डर थके मेखला और ब्लाउज पीस गोटेखी थक मात्र 950 टका आपन पानी चाय दाम आज दीस एक रेहाई मूल्य दीसो आपलोर लग पिंधक और अपना उपभोग कर आम रंगाली विहु तो आम मरम विहु तो मैं सीटे विचार प्रत्येक ग्राहके उपभोग कर मरम विहुटी और यार चाते चाते भिडिओ तो एक बार शेषर अंश पाल और शेष अपना धुनिया कलेक्शन आम सीजन बुली नहय অফ সিজনৰ হাইয়েষ্ট ৰিকুৱায়াৰমেণ্ট থকা মিক্স সেট এটা লৈ আহিছো যিটো আপোনালোকে বহুত বেছি বিচাৰি আছে আজি 3 মাহ আগত দেখালো বিচাৰি আছে আৰু আমাৰ আনবক্সিং ভিডিঅ'ত মই দেখাই দিব বিচাৰিছো কিমান ষ্টক ৰাখিছো ইয়াৰ আপোনালোকে বিশ্বাস নকৰিব ইয়াৰ মই প্ৰায় 700 ষ্টক আপোনালোকৰ কাৰণে আনিছো কাৰণ এইখিনি মানুহে বিচাৰি থকা কালেকচন আৰু মানুহে ইমান বেছি বিচাৰিছে সেকানে কৈছো এই ভিডিঅটো হয়তো পার্সেল কোনোবাই বিহু আগত পাব পায় কোনোবাই বিহু পাছত পাব পায় 700 জোড়া যদি অকল এটুৱে হয় বাকিখিনিটো আছেই দেখুৱা তো সেকানে কৰিছো এটো সব বিৰাট ধুনিয়া একদম মোষ্ট ডিমান্ডিং কালার পিচ পিঙ্ক কালার লগত কন্ট্রাস্ট ব্লাউজ পিচ পিঙ্ক কালার লগত কন্ট্রাস্ট ব্লাউজ আৰু আজি আপোনালোক সব 900,000 টকাৰ ভিতৰতে দেখাবলে চালো 950 টকা দেই মূল্য 950 টকা আর একদম সুপার কোয়ালিটির মিক্স সেট সব এনেকে মুহাইলো না আকো সব দেখছেন ইস্তি কইব দরকার না মানে ইমানে বেশি সব কোয়ালিটি মিক্স সেট পিস পিঙ্ক কালার এটু কালার সবটকে বেশি ডিমান্ড জিয়ে নানুক এটু কালারে বিচাই মানে আর এই ডিজাইন তো এই কালার তো সববে বিচাই আসলে এখানে আজ আপনাদের কারণে স্পেশালি বিহুর সেলট লই আইছো এটা আছে সাইড বোর্ড আর মেখেলাখন দেখাম ব্লাউজ পিস দেখাম সকল বিলাক দেখাম আপনাদের আপনাদের সাইজ এসক এখন মেখেলা এখন মেখেলা দেখিছেন এখন সুন্দর মেখেলা আর লগত থাকিব ব্লাউজ পিস সুসক এইটো সক রেড কালার কন্ট্রাস্ট ব্লাউজ রেড কন্ট্রাস্ট ব্লাউজ আর এই ব্লাউজ টুয়ে হইতে এই কাপুরজু সোনে পে সুহাগা বলি যে কয় তেনেকুয়া হইছে মাত্র 950 টাকা আপনাকে লাভ করেছে এই রেড কালার ব্লাউজ তো পিস পিঙ্ক কালার জোড়াটো গটিকে আপনাদেরকে লও আপনাদেরকে লগ আর একেবারে কম সাইডাম দিছো এটো একদম প্রিমিয়াম কোয়ালিটি মিক্সার এটো ফুটপাথত পোয়া রাফ
পলিপাত নহয় এটো খুব ধুনিয়া মিক্সড হয় একেবারে সব কোয়ালিটি মিক্সার আপনাকে লব পাইব মাত্র 950 টাকা আর কেও সুদর্শনা ওয়াটারপ্রুফ আর স্পেশাল ডিজাইন আর হাইলি রিকোয়ার্ড থকা এটা কালেকশন আপনাদের আজি হেখরটো সেল রে হেখরটো আইটেম হিসাবে দেখাবলৈ দেখালু আশা করো আজি আপনাদের ভিডিওটো চাই ভাল পালে আর ভিডিওটো ভাল পালে যদি আপনাদের লাইক করব শেয়ার করব সাবস্ক্রাইব করব আর লগতে আমা ইনস্টাগ্রাম ফেসবুকত ফলো করব কারণ তাতো আমি বিভিন্ন ধরনের বিহু নতুন নতুন আপডেট দি থকা হইছে আর লগতে এখিনিতে কও জি অকল দর্শকে আমার পৰা সংগ্ৰহ কৰিলে মাজতে হোৱাটছএপৰ কণ্ডগুলৰ কাৰণে অকমান প্ৰবলেম হল কিন্তু এতিয়া আমাৰ হেকিনি সলভ হৈছে আৰু হেকানে আমি দিনে নিখাই চেষ্টা কৰিছো আপোনালোকক যাতে খুনকালে কাপোৰ বিলাক পায় তাৰ কাৰণে চেষ্টা কৰিছো আৰু এইখিনিতে মই অনলাইন ডিপাৰ্টমেণ্টৰ সমূহ টিমক থ্যাংক ইউ কব বিচাৰিছো কাৰণ এতিয়া মই অনলাইনত যিহেতু দি আছো অফলাইনৰ খিনিটো কৈছোৱে কাৰণ অফলাইনটো যথেষ্ট এইখিনি কষ্ট হৈছে মানুহৰ ভিৰ হৈছে অনলাইন ডিপাৰ্টমেণ্টৰ মানুহখিনি বহুত কষ্ট হৈছে মই কৈছো আপোনালোকে ৰাতি ৰাতি হবলৈ পোৱা নাই আপোনালোকে অসন্তোষ নকৰিব কোনোবাই যদি মেসেজৰ ৰিপ্লাই পোৱা নাই কোনোবাই যদি ফোনৰ ৰিপ্লাই পোৱা নাই নহলে অসন্তোষ একেবাৰে নকৰিব কাৰণ আমি যিমান সাধ্য অনুযায়ী পাৰো হিমান সাধ্য অনুযায়ী কৰিছো 4-5 জন মানুহ আমি লাগি আছো নন ষ্টপ মই নিজে যোৰহাটলৈ যাওঁ যোৰহাটৰ পৰা আহি আকৌ মই অনলাইন ডিপাৰ্টমেণ্টৰ গোটেইখিনি চোৱা চিতা কৰো ৰাতি 2-3 বাজিও যায় আমাৰ কেতিয়াবা গতিকে এইখিনিলৈকে আপোনালোকৰ সহযোগিতা থকাৰ বাবে অশেষ ধন্যবাদ আৰু মোৰ ফালৰ পৰা আৰু আমাৰ সমূহ সুদৰ্শনা ৱাটাৰপ্ৰুফ টিমৰ ফালৰ পৰা আপোনালোক সকলোকে ৰঙালী বিহুৰ অলেখ অলেখ শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিছো আপোনালোক সকলোৱে ৰঙালী বিহুটো সুন্দৰকৈ উদযাপন কৰক সুন্দৰকৈ এনজয় কৰক পৰিয়ালৰ লগত আৰু আপোনালোকে সুন্দৰ সুন্দৰ কাপোৰ পিন্ধক মোৰ পৰাই লওক বা বেলেগৰ পৰাই লওক আপোনালোকে সুন্দৰ সুন্দৰ কাপোৰ পিন্ধক তাৰ কামনা কৰিছো আৰু সকলো সুন্দৰ হৈ থাকক সুস্থ হৈ থাকক ষ্টাইলিছ হৈ থাকক সেয়া কামনা কৰি আজি ভিডিঅটো এইখিনিতে শেষ কৰিছো আৰু আমাৰ যিখন লটাৰী হ'ব সেই লটাৰীখন বিহুৰ পিছত হ'ব আৰু বিহুৰ পিছত কেতিয়া আমি ভিডিঅ' দিম সেয়া আপডেট আপোনালোকে এই কমিউনিটি পোষ্টত আমাৰ পাই যাব।